I am going to go to the video. Hello, friend.
ভিডিওটো সম্পূৰ্ণ কৰ নহল আজি মই ভিডিওটো সম্পূৰ্ণ কৰি দিও মই জাস্ট গা পা ধুই আহিলো আহি চাহ খাই আছে ভণ্টিৰে চাহ মাটি চাহ খাওঁ ভাবিলোঁ ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিওঁ কালি যিহেতু ভিডিঅ'টো সমাপ্ত কৰিব নোৱাৰিলোঁ আজি ভাবিছোঁ ভিডিঅ'টো আৰু কৰি দিম আপোনাৰ বাৰাণ্ডাত বহি চাহ খাব লৈছোঁ চাহটো খাই লওঁ আৰু এইপিনে চাহখন ধুনীয়া ফুলি আছে ৰাতিপুৱা ৰাতিপুৱা ফুলৰ পৰা অপেনিং চাহটো খাই লওঁ আৰু এইফালে আমাৰ এওঁ কি কৰি আছা খাই কোৱা আকৌ চাহটো খাই লওঁ চাহটো পাই আছে অকণমান হোৱাইছা নেকি তুমি ভালকৈ লোৱা আকৌ পৰিবচোন ভালকৈ লোৱা বা ইমান দিনা পুতলা লৈ খেলি আছা কাহ পুতলাটো অ' ইমান দম দিছা যে মই কৰিম চাইনি পাহে পুতলা হয় এইটো খুৱাই থৈছা নেকি অ হ'ব দিয়া কা পালা কা হয় এখন কইনাজনী এজনী কইনা হয় নেকি এইটো ল'ৰাটো এইটোহে ওলাই গ'ল এতিয়া চা ন জলপান চানা দাইল বিলাহী বেঙেনা ৰঙালাও দিয়া আছে ন মিক্স এটা চব্জি বনাইছে আৰু এইফালে আমাৰ বেটি আৰু বা লগে ভাগে বহি খাই আছোঁ এইফালে আমাৰ ভণ্টি খাই লওঁ আকৌ পিছত লগ পাই আছোঁ ন এতিয়া টাইম হ'ল প্ৰায় 9 বাজিলে এতিয়া আজি বায়ে ৰান্ধিলে এতিয়া জলপান ব্ৰেকফাষ্টত এইফালে বেটাই খাই আছে জলপান কেমন লাগিছে হেল্ল' ফ্ৰেণ্ড এতিয়া বাজিলে প্ৰায় 10 খাই বৈ আজৰি হ'লোঁ খোৱাটোতো কি ব্ৰেকফাষ্টত খাইছিলোঁ দেখালোঁৱেই বায়ে বনাইছিলে জলপান তাকে খালোঁ বহুত দিনৰ মই জলপান খালোঁ ভালো লাগিলে আৰু খাই বৈ এতিয়া বহি আছোঁ তাকে আজি ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো চাই ভাল পালে এটা প্লিজ লাইক কৰিব লগতে কেনেকুৱা পালে চাই কমেণ্ট কৰিব নাপাৰিব আৰু লগতে শ্বেয়াৰো কৰিব আৰু তেতিয়াহে আপোনালোকৰ লগতে আৰু দুজনে পাব নহয় জানো আৰু প্লিজ যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱা আশাৰে আজিলৈ বাই বাই